বাড়িতে মারিম পাক বিচাৰি আনিম শাক। গানটো গাছি কিন্তু বিশ্বাস নকৰে। আজিকালি যি আপি এক চকলাই বস্তিত যাব হা। এই খুঁজেতে আৰু পকেটীয়া মাষ্টাৰ কি কৰি মৰিছা তাতে? নাই সতীশ দাই আমি আসলে তাতে অলপমান খুঁজি আছিল, বেয়া জায়গা তাতে খুঁজি আসলো। বাদ দি যি কৰা কৰি থাক। তোৰ গা তই খুঁজেছ গোটাই তেজ ওলাই দিলি। মোৰ কি ঘণ্টা হ'ল। হেৰি আমাৰ এই মুঠতে ওলাই পৰা দুটা ক'ত আছে দেখিছে না? মই হেগৰ পৰা আহি থাকান্তে কিবা বোৱাৰীৰ কথা কৈ যাই আছিলে নদীৰ ঘাটত দেখিম, তাতেতো দেখি আম্বাজা নদীৰ ঘাটত। হা এক চকলাই এনে দুয়ো লাগিল নেকি নে? আজিকালি চেংৰা চলিগিলে দেখোন আপিৰ প্ৰেমত পৰিবে ৰে, বোৱাৰীৰ প্ৰেমত পৰে বা এনে দুয়োটাতো লাগিল নেকি? এই সতীশ মাথাত কিবা এটা আইডিয়া কৰ, কি কৰা যায়। যাওঁৱে ৰ আগে। এই সতীশ আমি যেন উষ্টাৰ কন্যাক চাবা যাওঁ, এই কথাটো কিন্তু সতীশক নকবি দেই। একবাৰে কথা বেয়া হৈ যাব, হাংগামা কৰি থাকিব এই গাঁৱত। এই ভাই তই চিন্তা নকৰিবি, এই কথাটো মোৰ মুখৰ পৰা নল'বে। খালি কি তই ওলাই নিদিবি, তোৰ কথা ধৰিবই নোৱাৰি ভাই, মোক পিছাল তোৰ। এই মাইনেক পাৰি হোৱা দিছ কি কৰি মৰি আছা তন্দে হা? কি টাৰ্গেট লৈ আছা? কাক নকবি মাথা মাৰি আছা? কৰা মাকে গম পাইছো ৰ তন্দক। অৱশ্যে জানে এক চকলাই ই কেনেকে গম পালা? পালো টকা ইমান ডেঞ্জাৰ আছে। মই কচম কি খাইবা জন্ম দিছে এই সতীশ ডালক কেলা, ইমান কথা জানাই নি? এই ভাবা নন্দা তলত জন্ম পৰা নিৰ্বংশ সপনি হোৱা কতলৈ যোৱা খালি সেজত লাগা হুমুত যোৱা দেখা নাপাহাত ইমান লোক তন্দে মোক এইগিলা কথা কোৱা নাই হা? আৰু হৈ গেলে আকৌ নহয় দেই। এ ভাই তই চাবি দেই, আকৌ নহয় কিন্তু মিলামিলিকে চাম আৰু। এক চকলা 8 টকা পকেটত নাই, এই কথাটোক লৈ পেলাই 200 টকা দূৰৰ পৰা ওলাও ৰ। চাবি মাছে এতিয়া শুন, যদি এই কথাটো গাঁৱত ক'বা নালাগে তেন্তে 200 টকা মোক দিব লাগিব, গম পাইছে না? যদি এই কথাটো ক'বা নালাগে। হ'ব দে ভাই দিম। ময়ো দিম দে ভাই। অ'কে ভেৰি গুড, তেন্তে পইচাটো ৰাতিপুৱাই দি দিবি মোক কালি। এই চোৱাৰ বাচ্চাটোৰ উঠেৰ হয় নেকি? 100 টকা কই আমি এক চকলাই কুকুৰ নুঠনতে আহি পাইছে 100 টকাৰ কাৰণে। ভাই গেলে লেকচাৰ মাৰি লাভ নাই, গম পাইছে না? 1 চকলাই ৰাতিপুৱা বেয়া মাত নুশুনতে 100 টকাটো দি দি। শান্তি নাই, আমি 1 চকলাই তোৰ লগত লৈ আহোঁ। 1 চকলাই নেদাক লাগি নাযাওঁ, যা ফটাফট লৈ আহ। বন্ধু হে কৰ। যদি ভিডিঅ'গিলা ভাল লাগে লাইক চাইক মাৰবো হে, কমেণ্ট আকৌ নকৰে দেখোন। আৰু এইগিলাখান এইটো জমনিৰ কাৰণেহে দে, কোনো যাতে কাজিয়া নকৰে। বোৱাৰী চোৱাৰী চাব বন্ধ কৰক দে।